আমি ইতিমধ্যে জানাইছো নিশা অহা মুখলধাৰ বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন প্ৰান্তত এককাল পৰ্যন্ত পানী হৈছে। চানমাৰি, হাতীগাঁও, কাহিলিপাৰা, বামুনী মৈদাম আদি অঞ্চলত নিশাৰ ভাগত এককাল পৰ্যন্ত পানী আৰু চানমাৰি অঞ্চলত কৃত্ৰিম বানে গাড়ী উটুৱাই নিয়াৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছিল। কৃত্ৰিম বানৰ ফলত আবদ্ধ হৈ পৰিব লগা হৈছিল বহুত যান বাহন। এই মুহূৰ্তত আমি লাইভত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক সৌৰভ নাথৰ সৈতে। সৌৰভ, পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ। নিশা অহা মুখলধাৰ বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছিল গুৱাহাটী মহানগৰী আৰু বৰ্তমানো যিহেতু বৰষুণ আহি আছে, জলবন্দী হৈ পৰিছে এতিয়া মহানগৰবাসী। বিভিন্ন ঠাইত যান বাহন আবদ্ধ হৈ পৰিছে, তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে বিভিন্ন ঠাইত। কাহিলিপাৰাত নিশাৰ ভাগত দেখিবলৈ পোৱা গৈছিল কৃত্ৰিম বানে গাড়ী উটুৱাই লৈ গৈছে। আপুনি বৰ্তমান কোন স্থানত উপস্থিত আছে আৰু সেই ঠাইত পৰিৱেশ কেনেকুৱা? হয়, শিখা মই মুহূৰ্তত উপস্থিত আছোঁ যিটো আমবাৰীৰ যিটো লেম ৰোড আছে, সেই লেম ৰোডত মই মুহূৰ্তত উপস্থিত আছোঁ। আৰু কিছু মুহূৰ্তৰ পূৰ্বে মই আপোনালোকক দৃশ্যাংশ ইতিমধ্যে দেখুৱাইছিলোঁ যিহেতু আমবাৰীৰ যি অসম গণ পৰিষদৰ যি কাৰ্যালয় আছে, সেই কাৰ্যালয়ৰ দৃশ্যাংশ মই ইতিমধ্যে আপোনালোকক দেখুৱাইছিলোঁ। যিহেতু প্ৰায় যি গ্ৰাউণ্ড ফ্ল'ৰ আছে, সেই গ্ৰাউণ্ড ফ্ল'ৰ ইতিমধ্যে একেবাৰে তল যোৱাৰ দৰে এটা অৱস্থাৰ সৃষ্টি হৈছে। আৰু মই বৰ্তমান মুহূৰ্তত যিহেতু লেম ৰোডত উপস্থিত আছোঁ আৰু লেম ৰোডৰ পৰা মই আপোনালোকক ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু এক প্ৰকাৰে জলমগ্ন হৈ পৰিছে সমগ্ৰ ৰাজপথ। ইতিমধ্যে কৃত্ৰিম বানত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে আৰু নিশাৰ ভাগৰ পৰা এক প্ৰকাৰে ধাৰাসাৰ বৃষ্টিপাত হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমানেও যিহেতু ইতিমধ্যে মুখলধাৰ বৰষুণ হৈ থকা পৰিলক্ষিত হৈছে আৰু যাৰ ফলত এতিয়া সম্পূৰ্ণৰূপে ৰাজপথ এনেদৰে ডুব গৈছে আৰু তাৰ মাজতেই যথেষ্ট কষ্টকৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে এইসকল লোকে। আৰু এতিয়া পানীৰ ওপৰতে এয়া তেওঁলোকে পাৰাপাৰ হ'বলগীয়া হৈছে যিহেতু আজি মঙলবাৰ আৰু মঙলবাৰৰ দিনটোত যিহেতু সকলোৱে নিজৰ অফিচ কাছাৰী আছে, নিজৰ কাৰ্যালয়লৈ তেওঁলোকে সময়মতে যাবই লাগিব। আৰু সেই সময়মতে যোৱাৰ সময়তে যিহেতু বৰ্তমান মুহূৰ্তত 9 বাজি পাৰ হৈ গৈছে আৰু বৰ্তমান মুহূৰ্তত অফিচ টাইম আৰু অফিচ টাইমৰ সময়টো এনেদৰে দেখিবলৈ পোৱা গৈছে। সকলো লোক এতিয়া নিজৰ কাৰ্যালয়লৈ ওলাই আহিছে, নিজৰ কৰ্মক্ষেত্ৰত ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু মই বাৰে বাৰে কৈছোঁ যে কেৱল গুৱাহাটী মহানগৰীৰ এটা প্ৰান্তই নহয়, গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ত এতিয়া মুখলধাৰ বৰষুণৰ ফলত এতিয়া কৃত্ৰিম বানত ডুব যোৱা দেখিবলৈ পোৱা গৈছে। কিছু কিছু অংশ, কিছু কিছু ঠাইত ইতিমধ্যে গাড়ী উঠি যোৱা দৃশ্যাংশ আমাৰ স্ক্ৰীণত ইতিমধ্যে প্ৰত্যক্ষ কৰিছে নিউজ প্লাছৰ দৰ্শকসকলে। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে যে আজিৰ দিনটোত কিছু কিছু বিদ্যালয়ত ইতিমধ্যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত যে আচলতে পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে, সেয়া কিন্তু এটা সকলোতকৈ গুৰুত্বপূৰ্ণ কথা বুলি ক'ব লাগিব। যিহেতু কৃত্ৰিম বানৰ ফলত যিহেতু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ ক্ষেত্ৰতো যেন ক'ৰবাত নহয় ক'ৰবাত এতিয়া প্ৰশ্নবোধক আহি পৰিছে, তাক লৈ যিহেতু প্ৰশ্ন উত্থাপন হৈছে। মই কৈছোঁ যে শিলপুখুৰী এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়, সমান্তৰালকৈ মহৰ্ষি বিদ্যালয়তো ইতিমধ্যে পৰীক্ষা বাতিল কৰাৰ কিছু তথ্য আহিছে। যিহেতু বাৰে বাৰে কৈছোঁ যে কৃত্ৰিম বানৰ ফলত ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে ওলাই আহিব পৰা নাই, জলবন্দী হৈ পৰিছে। কিছু কিছু ঠাইত তেওঁলোকে জলবন্দী হৈ পৰা দেখিবলৈ পোৱা গৈছে, নহ'বা নাইবা তেওঁলোকে ঘৰৰ পৰা ওলাই অহাৰ ক্ষেত্ৰতো কিছু বাধাৰ সন্মুখীন হ'বলগীয়া হৈছে যিহেতু ৰাজপথ সম্পূৰ্ণৰূপে পানীত ডুব গৈছে। আৰু মই আপোনালোকক ইয়াৰ দৃশ্যাংশ দেখুৱাই আছোঁ যিহেতু ৰাজপথত এনেদৰে এতিয়া সম্পূৰ্ণ ৰাজপথটো ডুব গৈছে আৰু ডুব যোৱাৰ ফলতো কিন্তু তেওঁলোকে এনেদৰে পাৰাপাৰ হ'বলগীয়া হৈছে, সেই পানীৰ ওপৰতে তেওঁলোকে পাৰাপাৰ হ'বলগীয়া হৈছে। আৰু যিহেতু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে শিখা যে পাঁচটা দিনৰ বাবে যে নৰ্থ ইষ্টৰ প্ৰায় আটাইকেইখন ষ্টেটতে ইতিমধ্যে ধাৰাসাৰ বৃষ্টিপাত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। বতৰ বিজ্ঞানৰ ফালৰ পৰা ইতিমধ্যে সেই তথ্য প্ৰেৰণ কৰা হৈছে আৰু আজি 2টা দিন অতিক্ৰম কৰিছে আৰু হয়তো 3টা দিন যে ধাৰাসাৰ মুখলধাৰ বৰষুণত ডুব যাব পাৰে বা মুখলধাৰ বৰষুণ হৈ থাকিব পাৰে বা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ষ্টেটতেই, সেই কথাটো কিন্তু আজিৰ দিনত প্ৰায় নিশ্চিত হৈ পৰিছে। আৰু এয়া এনেদৰে যদি আৰু কিছু যদি মুখলধাৰ বৰষুণৰ সৃষ্টি হয় তেনেহ'লে মহানগৰবাসীৰ ক্ষেত্ৰত কিন্তু বহু বাধা বা বহু সমস্যাৰ সন্মুখীন হ'ব, সেই কথাটো কিন্তু আজিৰ দিনত প্ৰায় নিশ্চিত বুলি ক'ব পাৰি শিখা।